চিন্তা কৰিব নালাগে আপোনালোকে, গম পাইছেনে? যদি ভাল লাগে ভিডিঅ'টো চাব, আৰু যদি বেয়া লাগে তো স্কিপ কৰি গুচি যাব। তো ফ্ৰেণ্ডছ, গুড মৰ্ণিং, ৱেলকাম টু মাই ইউটিউব চেনেল বিকাশ ভাই। তো ইলেক্ট্ৰিকৰ খৰচা কিমান হ'ল মই লাষ্টত দেখাম। তো আজি মই জুবিনদাৰ গানো গাম, জুবিনদাৰ বেমাৰ, তো জুবিনদাৰ মই কেইটামান গানো গাম বঢ়িয়াকৈ আৰু কামো কৰিম। তো লাষ্ট যেতিয়া মই ভিডিঅ'টো বনাম, লাষ্ট কাম কৰা শেষ হ'ব, তেতিয়া আপোনালোকক ক'ম যে কিমান টকা মানে খৰচা হ'ল, মানে এটা নৰ্মেল ৱেয়াৰিং কৰোঁতে ঘৰৰ কিমান টকা খৰচা হ'ল সেইটো মই বুজাম। আৰু আজি বিশেষকৈ মই জুবিনদাৰ গানো গাম, আপোনালোকে চাই থাকিব। যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব, আৰু যদি বেয়া লাগে আনছাবস্ক্ৰাইব কৰি দিব। ফ্ৰেণ্ডছ, মই যাবৰ কাৰণে ওলালোঁ, তো ৰেডি হে নেক্সট ডে তো চলাওঁ। ইখৰতৰ প্ৰভাতি সুৰে মুছাফিৰ হুই আৰু চকু মেলি চাওঁতে দেখিলোঁ যে তোমাকে চকুৱে চকুৱে চিনি পালোঁ হঠাতে। যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে, যদি আশাৰ চাকিটি উমি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা। তো আহি পালোঁ আৰু, কিন্তু থৈ লওঁ আপাচ। তো আমি বঢ়িয়া বঢ়িয়া জেগাত যাম, গম পাইছেনে? মইতো কৈছোঁৱে বঢ়িয়া বঢ়িয়া জেগাত যাম, তো ছাপোৰ্ট কৰিব, গম পাইছেনে নাই? আৰু মই ধুনীয়া ধুনীয়া যোৱা জেগাত যোৱা চেষ্টা কৰিম, এনেকুৱা ধুনীয়া ধুনীয়া জেগা আছে। তো মাল চাল লাগিব ন, অলপ জমাই লওঁ, অলপ খৰচা লাগিব না বেলেগে। বেলেগ বেলেগ চাহ আনিছোঁ তো। आने वाला पल जाने वाला है, हो सके तो इस पे जिंदगी बिता दो, पल जो ये जाने वाला है। हो मन और निजानोर जूना कसीले তোমার মরম খুবা আনিল, পোহরর ফুলনি নীলিমার মাঝত থাকিবা যে তুমি। পোহৰ পোহৰ বুলি তোমালেই লৰ মাৰে, নেজানো ক'ত তুমি থাকা, নেজানো মই ক'ত থাকোঁ, জানো মাথো আমি থাকোঁ সপোন ভাজা। জানি না কেন যে শুধুই তোৰ কথা ভাবতে ভালো লাগে। কেম্পটি আপোনাৰ কেপিটিৰ হয়, মেচিনটো বহুত মজা লাগে, এইটো দি ফুটা কৰি কিনে, গম পাইছেনে? তো এতিয়া আমি ফুটা কৰিব যাম আৰু ইয়াত। ৰুটি খাই আছো, চাহ দিছে, ৰুটি চাহ দিছে, এও খাই আছে, ঘূৰি গৈছে চাহ মোক লাগে বুলি। মুখখন নেদেখায় ছাৰ, ইমান লাজ কৰে না। এইয়া চাওক চাওক উঠালে রে বাবা, উঠালে সেইফালে ডাঙৰ হ'ল কৰোঁতে এনেকে আপোনাৰ সহি গৈছে, গম পাইছেনে? এনে সহি যায়, আপোনালোকে চিন্তা নকৰিব, এইটো হয়ে, গম পাইছেনে? এনেকুৱা মানে যেতিয়া ডাঙৰ ডাঙৰ ফুটা কৰা হয় তেতিয়া এনেকৈ সহি যায়। তো সেইটো লৈ
চিন্তা কৰিব নালাগে আপোনালোকে গম পাইছেনে পেজ সূতাইখিনি তত পোৱা নাই চাইছেনে কি পাক লাগিছে এইবিলাক এয়া বোৰ্ড লগালো এইখন বোৰ্ড লগালো এনেকৈ সেইটো ৰুম কৰিম তাৰপিছত গম পাইছেনে নাই তো এনেকা ভাল হ'লেই হ'ল আৰু হয়নে বহুত ভাগৰ লাগি আছে গম পাইছেনে সেয়া চাক বহুত ভাগৰ লাগিছে মেচিনটো কম ডাঙৰ নেকি এইটো মেচিন বাপৰে বা ভাগৰ লাগি গৈছে মই এইবিলাক চাক হৈ আছে তো ইয়াতে এখন বোৰ্ড বহাওঁ এইটো বহালোঁ এইটো কম্পিউটাৰৰ বক্স তো ইয়াতে আৰু টনিবই আছে এইবিলাকত গম পাইছেনে তো চাই থাকক ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু লাষ্টত কম দিয়ক কিমান খৰচা হ'ল টোটেল আপোনালোকে তেতিয়া এটা আইডিয়া পাব ন হ'লে আৰু গম পাইছেনে এইফালে এটা লগালোঁ এইফালে এইবাৰ আৰু এইটো মডাৰ্ণ খাৰা আছে পিষ্টলে AK-47 গ্ৰিলৱালা তাৰপিছত এই আছে এইফালে এনেকা এনেকা লগত তাৰপিছত সেইটো ৰুম বাকী আছে কালি ক্লিয়াৰ দিম আৰু নে কি তো বলক আৰু ভাগৰ লাগিছে নে কি কালি আকৌ লগ পাম।